Hello everyone, welcome to Assamese Kitchen and Lifestyle. Aji apunalukole mu terrace gardenot hua kisuman sabjir amar vegetable dekhabole ahisu. Saksun apnaloke nichoy bhal pabo ejupa gosot sak zulukia ekebare lumalume lagise. Khub natural soundot moi dibole chesta korisu. Unoksun sariu phale sorai kenikwa dhunia dhunia mat aru eya sab eya sagoli hingia bengena emur he masor je bilak khang bilak je thake cartoonot তাতে লাগিছে টেরেস গার্ডেনত খুবই মরম লাগে খাবলেটো ভালে খার নি দিয়া গুবর খারত হুয়া আর ইয়া সব ভূত জলকিয়া কেনেকে লাগিছে কিন্তু ভূত জলকিয়া বিলাকৰ হৈছে পৰুৱাই খাই দিছে আপোনালোকৰ যদি কোনোবাই জানে আর কিবা উপায় মোক জনাবছোন মই উপকৃত হম ইয়া সব এই গজজুপা আকো সেই বেগত লগাইছিল তাতে খুব ধুনিয়া কই লাগিছে বহুত বিলাক খালো আৰু এতিয়া এখিনি বাকি আছে গৈ ইয়াছক মোৰ তাবতে পটল বগাইছে পটলিয়া পটল লাগিছে দুটা পটল লাগিছে আৰু লাগিছিল কিন্তু বৰহুনে এটা কলপ ঠিকেছি গল ইয়াছক প্লাষ্টিকৰ এটা অকণমান ডাঙৰ টাব এটাত লগাইছিলোঁ এইজোপা হৈছে পিৰালি পালেং মোৰ টাবত হৈছে টাবত নহয় এইটো মই এটা চাউল অনা বস্তাত লগাইছিলোঁ আৰু এয়া মই বিলাহী খাই খাই শেষ হ'ল এইটো একেবাৰে লাষ্টৰ মানত বিলাহীকেইটা লাগি আছে এয়া মধুসোলেং মাছৰ আঞ্জা খাবলৈ খুবেই ভাল নহয় জানো মোৰ আগৰ ৰেচিপি দিয়াও আছে আৰু এইটো হৈছে মছন্দৰী ফুল ফুলিছে আৰু এয়া জলকীয়া লুমা লুমে লাগি আছে খুবেই মৰম লগা হৈছে আৰু মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ নিশ্চয় আপোনালোকে ভাল পাব আৰু এইজোপা চাওক মই এটা কচুৰ আগ বজাৰৰ পৰা কিনি আনি ইয়াতে লগাই থৈছিলোঁ আৰু এয়া গুটি বিলাহী কণ বিলাহী বুলি যিটো কয় সেয়া লাগি আছে আৰু এইজোপা চাওক ৰঙলাও গছ এজোপা মোৰ খিৰিকীতে বগাই আছে এয়া বিলাহী গছ বগাই বগাই সেইখিনি পালে